হাই ফ্ৰেণ্ডছ কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলো ভালে আছে আৰু ৰাতিপুৱা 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 মানে নটা বাজি গ'ল মাত্ৰ গুড মৰ্ণিং দিলোঁ সকলোকে আশা কৰোঁ সকলো ভালেই আছে ভালে থাকক তাকে কামনা কৰিছোঁ আৰু ৰাতিপুৱাই মই আজি উঠিলোঁ সোনকালে সোনকালে মানে আজি অঁ পাঁচটা চাৰে পাঁচটামান বজাতে উঠিলোঁ বহুত সোনকালে নহয় বাৰু তথাপিতো পাঁচটা পাঁচটাত উঠিল উঠি পেলাই একদম আজর হয়ে গেলো কামর আর ব্লগট আরম্ভ করছো গত ব্লগটা চাই থাকিব ভাল লাগিলে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব সকলো কৰি দিব আৰু বেলটো বজাই ৰাখিবলৈ নাপাহৰিব কাৰণ নতুন ভিডিওর নটিফিকেশ্যন আপোনালোকে অলপ আগতীয়াকৈ পাব আৰু মই ৰাতিপুৱা উঠিলো উঠি আজি আচলতে নতুন কিবা এটা করছো গতিকে আপোনালোককো জনাম কারণ মোৰ আজি পৰা কেদিন মানে একমাহমান মান হয়ে কিজানি যিহেতু মন্দিৰ নাছিল আৰু চাকি বন্তি জ্বলাব পৰা নাছিলোঁ একদম মনটো বহুত অশান্তি পাই আছিলোঁ আৰু মই আজি ঘৰৰ ভিতৰতে এটা মন্দিৰ মানে সৰুকৈ বনাই পেলাই যিহেতু বৰ্তমান ইয়াতে আছোঁ পিছফালে সিফালে ওলাই গ'লে বেলৰ গছ এডাল ৰুম আৰু তাতে এটা শিৱৰ মন্দিৰ সাঁজ বনাই ল'ম কিন্তু দেৰি আছে সেইটোখিনি কৰালৈকে গতিকে আজি ভাবিছোঁ চাকিখন মানে যিমান যি হ'লেও ৰাতিপুৱা উঠি চাকি মানে চাকিখন জ্বলাই পেলাই কিবা এটা খোৱা লোৱা কৰাৰ পিছত আৰু ক'ৰবাত যাব লাগিলেও চাকিখন জ্বলাই পেলাই যদি যাওঁ কিবা এটা কামত ভাল লাগে গতিকে আজি একমাহমানৰ পৰা মই চাকি বন্তি জ্বলাব পৰা নাছিলোঁ মনটো বহুত অশান্তি পাইছিলোঁ গতিকে আজি উপায় নাই ঘৰৰ ভিতৰতে এটা সৰুকৈ বনাই লৈ পেলাই তাতে মই আজি ৰাতিপুৱাই উঠি গা পা ধুই চাকি বন্তি জ্বলাই ভাত পানী খালোঁ আৰু কাম বন গোটেই শেষ কৰিলোঁ আজি বোলে বেটা স্কুলত নাযায় গতিকে ঘৰতে আছোঁ আৰু অলপ দেৰিকৈ যাম বাৰু মুছলপুৰত যাব লগা আছে দেৰিকৈ যাম আৰু মই দোকানত মানে কোনোবাই আমাৰ আগৰ দোকানখনত গাখীৰ দি যায় সদায় গতিকে তাতে গাখীৰখিনি লৈ আহিলোঁ গাখীৰখিনি লৈ আহি দেৰি হ'ল মই গৰম কৰিব দিছিলোঁ গৰম কৰিব দিছিলোঁ যিহেতু পাগাব লাগে কাৰণ কেঁচা গাখীৰ দি যায় তাৰপিছত গাখীৰখিনি আনি পাগিলোঁ পাগি মানে এতিয়া গৰম নমালোঁ মাত্ৰ দেৰি হ'ল মই গাখীৰখিনি বহাই থ'বৰ কাৰণে আৰু বেটাই সেইটো আছে আজি কাৰণ তাক কৈছোঁ যে স্কুল নাযাওঁ যদি মোবাইল নাপাওঁ সি এনেকৈ আছে গতিকে আপোনালোকক মানে জনাওঁ আচলতে আপোনালোকেও এনেকৈ মোক সহায় কৰি যাব আৰু ছাপৰ্ট কৰি যাব আচলতে ভাল লাগিব ব্লগ বনাবলৈ গতিকে তেন্তে বলক মই আজি মুখকৈ বনোৱা মন্দিৰটো আপোনালোকক অলপমান দেখুৱাই দিওঁ এইটো তাতে এনেকৈ তাতে এনেকৈ অলপমান মানে গোটেইখিনি কৰি পেলাই চাকিখন জ্বলোৱা কৰিছোঁ কাৰণ উপায় নাই এনেকৈ কৰিব লাগিব কাৰণ যিহেতু তা মানে ইয়াতে এনেকৈ চাকিখন জ্বলাই থৈ দিছোঁ আৰু তাতে শিৱৰ ফটো চটো অলপ ৰাখিছোঁ কাৰণ মন্দিৰটো বনোৱালৈকে বহুত দেৰি আছে যিহেতু বেলৰ গছ এটা ৰুব লাগিব আৰু মই আপোনালোকক দিছিলোঁ বাৰু ভিডিঅ' এটা আৰু যিহেতু মোৰ শহুৰ মানে কৃষ্ণৰ শৰণ হৈছে গতিকে তেখেতে কি কৰিলে বেলৰ গছডাল কাটি পেলালে আৰু মন্দিৰটো সেইটো কাৰণে বাৰু নাজানো কি কাৰণে লৈছে কাটিলে সেইটো নাজানো কিন্তু টিন পাত নষ্ট কৰিব বুলি বেলৰ গছডাল কাটি পেলাইছিলে গতিকে তেতিয়াৰ পৰা মই চাকি জ্বলাব পৰা নাছিলোঁ আৰু এতিয়া আজি এনেকৈ সৰুকৈ বনাই লৈ পেলাই মন্দিৰটো চাকিখন জ্বলাই দিলোঁ বহুত ভাল লাগিছে আজি আচলতে মনটো বহুত ভাল লাগিছে মই আপোনালোকক আচলতে ক'ব নোৱাৰোঁ কাৰণ মন্দিৰত চাকিখন জ্বলাই বিৰাট এটা ভাল লাগে মনবিলাক আচলতে মানুহৰ বহুত শুদ্ধ শুদ্ধ লাগি যায় গতিকে চাকিখন জ্বলাই পেলাই খোৱা লোৱা কৰিলোঁ আৰু এতিয়া গাখীৰখিনি পাকি থলোঁ আৰু মিষ্টাৰে কৈছে গাড়ীখন লৈ ৰাতিপুৱা গ'ল তাৰপিছত আহিলে আহি অলপ ভাত পানী খাই মেলি পেলাই আৰু ওলাই গ'ল তাৰপিছত এতিয়া আহিব অলপ পিছত আহিলে মুছলপুৰত যাম তাৰপিছত মই ওলোৱা নাই বাৰু এনেকৈ চব ব্লগটো বনাইছোঁ গতিকে যাব আৰু আমাৰ বেটাই আজি স্কুলত নগ'ল এনেকৈ আছে ঘৰত এই খালী গাই দি দৌৰা দৌৰি কৰি আছে তাকাটো ধুব কৈ আছিলোঁ কিন্তু ধোৱা নাই কেতিয়া ধুই নাজানো আচলতে গৰমটো আছেই বাৰু ঠাণ্ডা দিন আহি আছে লাহে লাহে বহুত ভাল পাওঁ মই ঠাণ্ডা দিনকেইটা আচলতে বহুত ভাল পাওঁ গতিকে ৰাতিপুৱা সেইকাৰণে আচলতে সোনকালে উঠিলে মানে কি হয় কাম বন গোটেই কৰি কমপ্লিট কৰিব পাৰি আৰু কিছু মানে অলপ ৰেষ্ট লৈ থাকিব পাৰি এইটো টাইমত গতিকে কামখিনি শেষ কৰি পেলাই ৰেষ্ট লৈ আছোঁ এতিয়া ভাত পানী খোৱা লোৱা হৈ গৈছে মোৰ নাটটো খুজ যাইছে আৰু আজি ৰ'দ শ্ব'ড নাই বতৰটো এনেকৈ আছে আন্ধাৰ আন্ধাৰ হৈ আছে ৰ'দ শ্ব'ড নাই একদম এইটো দমকলাৰত সেনেকৈ টিং পাত দি লৈছোঁ কাৰণ তাতে গা ধোঁ যিহেতু এনেকৈ সেইকাৰণে টিংপাতটো দি লৈছোঁ তাতে আৰু বেটাই স্কুলত বুলি আজি নাযায় কালি আচলতে তিনি কালিও যিহেতু জন্মাষ্টমী আছিলে কালিও স্কুল বন্ধ গৈছিলে কিন্তু আজি মানে ল'ৰা ছোৱালী তেনেকুৱা কিছুমানৰ হয় কিন্তু কিছুমানৰ নহয় মানে স্কুল বন্ধ দিলে মানে আৰু পিছত খোলাৰ পিছত যাব ইচ্ছা নকৰে যিহেতু তিনিবাৰ দিন তিনিদিন হ'ল ঘৰতে থাকিব শংকৰদেৱৰ তিথিৰ দিনাও যোৱা শংকৰদেৱৰ তিথিৰ দিনাৰ পৰা বন্ধ দিছিল যিহেতু সেইটো কাৰণে তিনিদিনমান হ'ল শুক্ৰবাৰ শনিবাৰ ৰবিবাৰ আৰু কালি সোমবাৰে বন্ধ পালে শুক্ৰবাৰে স্কুল খুলিছিলে বাৰু শনিবাৰ ৰবিবাৰ সোমবাৰে বন্ধ পালে যিহেতু গতিকে কালিলৈ বন্ধ আছিলে গতিকে সেইকাৰণে আজি নগ'ল কালি বোলে যাব আজি নাযায় ইচ্ছা নাই গতিকে তেতিয়া একো কাম নাই আৰু মই অলপ দেৰিকৈ যাম বাৰু মুছলপুৰলৈ যাম বুলি ভাবি আছোঁ অলপ দেৰিকৈ যাব লাগিব কাৰণ যিহেতু আমাৰ গাড়ীখনৰ যি পৰা লৈছিলোঁ তেখেতে ট্ৰেন্সফাৰটো কৰি দিয়া সেইদিনা কৰিব নোৱাৰিলে কাৰণ সেইদিনাও গাড়ীখন আনিবৰ দিনা আচলতে ৰবিবাৰ আছিল সেইটো কাৰণে ট্ৰেন্সফাৰটো নহ'ল আৰু কালি সোমবাৰো বন্ধ আছিল যিহেতু জন্মাষ্টমীৰ কাৰণে কালিও গাড়ীখন ট্ৰেন্সফাৰ কৰা নহ'ল আৰু আজি হ'বগৈ হ'ব ৰাতিপুৱাই আধাৰ কাৰ্ড আৰু মোবাইল নম্বৰটো লাগে যিহেতু তাতে ট্ৰেন্সফাৰ কৰিলে গতিকে সেইখিনি মই মোবাইলৰ পৰাই হোৱাটছএপত পঠাই দি দিলোঁ আৰু এতিয়া অলপ দেৰিকৈ যাম যা গৈ পেলাই হৈছেনে নাই এবাৰ কনফাৰ্ম হ'ব লাগিব কাৰণ ট্ৰেন্সফাৰটো কৰিলে ভাল হয় আৰু দেউতাকৰ নামত আহিলে গাড়ীখন ভাল হয় আৰু যিহেতু আৰু কালি সন্ধিয়া মই গাড়ীখনৰ নামত অলপমান ঠগি বুট অলপমান ঠগি এনেকৈ আগবঢ়াইছিলোঁ ভগৱানৰ ওচৰত কাৰণ যাতে গাড়ীখনে ধুনীয়াকৈ চলি থাকে আৰু সেইখন গাড়ীৰে আমি আচলতে ধুনীয়াকৈ চলি থাকিব পাৰোঁ পৰিয়ালটো সেই বুলি ভাবি ভগৱানৰ ওচৰত অলপমান শৰাই দিছিলোঁ গতিকে নাজানো কি হয় ভগৱানে সহায় কৰে নে নকৰে আৰু যিহেতু কিছু ধাৰ আছে গতিকে ধাৰখিনিও মাৰিব লাগিব গতিকে ভগৱানৰ ওপৰতে ভৰকা কৰিছোঁ তেখেতে যদি সহায় কৰে তেতিয়াহ'লে গোটেইখিনি কৰিব পাৰিম আৰু সেইটো কাৰণে মোৰ মন্দিৰটো আজি ধুনীয়াকৈ এনেকৈ সৰুকৈ হ'লেও ঘৰৰ ভিতৰত চাকিখন জ্বলোৱাৰ কাৰণে ব্যৱস্থা কৰি লৈছোঁ গতিকে আপোনালোককো অলপমান দেখুৱালোঁ গতিকে ব্লগটো বহুত বেছি দীঘলীয়া নকৰোঁ কাৰণ মোৰ অলপমান কাম নাই বাৰু তথাপিতো মই বেটাই মোবাইলটোৰ কাৰণে বিশ্বাস দি আছে গতিকে সেই মোবাইলটো চাব গতিকে ব্লগটো চাব বুলি আশা কৰিছোঁ প্লিজ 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 ছাপৰ্ট কৰিব মোক আৰু যদি ভাল লাগে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব সকলো কৰি দিব বাবাই